কিছু এটা ডাঙৰ খবৰ এবাৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু ভূমিস্খলনৰ ফলত এবাৰ করিমগঞ্জত বদৰপুৰত একেলগে পাঁচ গৰাকী ব্যক্তিৰ মৃত্যু হৈছে আৰু এই মুহূৰ্তত জনাইছোঁ সকলোতকৈ ডাঙৰ খবৰটো পুৱাই আহিছে এই ডাঙৰ খবৰটো বদৰপুৰত ভূমিস্খলনৰ ফলত একেটা পৰিয়ালৰ পাঁচ গৰাকী লোকৰ মৃত্যু হৈছে করিমগঞ্জৰ বদৰপুৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা ভূমিস্খলনত একেটা পৰিয়ালৰ পাঁচ গৰাকী লোকৰ মৃত্যু একেটা পৰিয়ালৰ পাঁচগৰাকী লোকৰ মৃত্যু হৈছে ভূমিস্খলনত বদৰপুৰ বেন্দাৰগুল অঞ্চলত এই ঘটনা বদৰপুৰৰ বেন্দাৰগুল অঞ্চলত এই ঘটনা সংঘটিত হৈছে ঘটনাস্থলীত উপস্থিত আৰক্ষী এছ ডি আৰ এফ লোক ঘটনাস্থলীত আৰক্ষী এছ ডি আৰ এফৰ লোক উপস্থিত হৈছে মাটিৰ তলৰ পৰা মৃতদেহ উদ্ধাৰ এছ ডি আৰ এফ বাহিনীত মাটিৰ তলৰ পৰা মৃতদেহ উদ্ধাৰ কৰা হৈছে নেৰানেপেৰা বৰষুণৰ ফলত সংঘটিত হৈছে ভয়ংকৰ ঘটনা বিগত কেইবাটাও দিন ধৰি ৰাজ্যত নেৰানেপেৰা বৰষুণ ভূমিস্খলনত মৃত্যু আব্দুল করিম তেওঁৰ পত্নী ৰাইমুন নেছা কন্যা জাহেদা খানম আৰু হামিদা খানম তিনিবছৰীয়া নাতি মেহেদি হাছানৰ মৃত্যু করিমগঞ্জৰ বদৰপুৰত ভয়ংকৰ ঘটনা ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে বদৰপুৰত করিমগঞ্জৰ বদৰপুৰত ভূমিস্খলনৰ ঘটনাৰ ফলত পাঁচগৰাকী লোক ঠাইতে মৃত্যু হৈছে একেটা পৰিয়ালৰ পাঁচগৰাকী লোকৰ মৃত্যু হৈছে ভূমিস্খলনৰ ফলত বিগত কেইবাটাও দিন ধৰি ৰাজ্যত নেৰানেপেৰা বৰষুণ হৈ আছে উজনিৰ পৰা নামনিলৈ সকলোফালে কেৱল বৰষুণ আৰু এই বৰষুণৰ মাজতে এইবাৰ ঘটনা সংঘটিত হৈছে করিমগঞ্জৰ বদৰপুৰত বদৰপুৰৰ বেন্দাৰগুল অঞ্চলত এই ঘটনা সংঘটিত হৈছে একেটা পৰিয়ালৰ পাঁচগৰাকী লোক খোৱা পাতিতে ভূমিস্খলনৰ ফলত মৃত্যু হৈছে আৰু এই মৃতকসকলৰ ভিতৰত আছে আব্দুল করিম তেওঁৰ পত্নী ৰাইমুন নেছা কন্যা জাহেদা খানম হামিদা খানম অন্যহাতে এই মৃতকৰ সংখ্যাত তিনিবছৰীয়া এটি সন্তানো আছে মেহেদি হাছান তিনিবছৰীয়া সন্তান মৃত্যু হৈছে আৰু এই ঘটনাক লৈ ইতিমধ্যে সকলোফালে তোলপাৰ লাগিছে ইতিমধ্যে ঘটনাস্থলীত এছ ডি আৰ এফ বাহিনী আৰু আৰক্ষী উপস্থিত হৈছে মাটি খান্দি জে চি বিয়ে মাটি খান্দি তেওঁলোকে ইতিমধ্যে মাটিৰ তলৰ পৰা মৃতদেহ উদ্ধাৰ কৰিছে সক্ষম হৈছে কিন্তু সকলোতকৈ দুখৰ খবৰটো বেদনাদায়ক খবৰটো হৈছে যে একেটা পৰিয়ালৰ পাঁচগৰাকীকৈ লোক ঠাইতে মৃত্যু হৈছে ভূমিস্খলনৰ ফলত একেটা পৰিয়ালৰ পাঁচগৰাকীকৈ লোকৰ ঠাইতে মৃত্যু হৈছে আৰু এই ঘটনা সংঘটিত হৈছে করিমগঞ্জৰ বদৰপুৰত আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক এবাৰ আহি পৰিছে দৃশ্য আমি পোনে পোনে আপোনালোকক দৃশ্য দেখুৱাম লগতে মন্তব্য আহি পৰিছে ঘটনাস্থলীৰ আমি মন্তব্য দেখুৱাবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় আমি ফুল স্ক্ৰীণত ভিজুৱেল দেখুৱাবলৈ চেষ্টা কৰিম আৰু এম্বিয়েঞ্চৰ সৈতে দেখুৱাম আজি দত্তপুর জিপি বেন্দাৰগুল গাইনাচলা পুঞ্জি ইয়াত এই একটা ফ্যামিলির মানুষ হঠাৎ খবর পাইছো ল্যান্ডস্লাইড হয়েছে ফ্যামিলির মানুষের পর পাঁচজন এই মাটির তলত সুমাইছে শুনে রাতে ইয়াত আইসু এতিয়া রাতে তিনটা বাজি এনেকা হয়েছে এটা বাজাত আমি আহি পাইছো 12টা বাজাত ঘটনা হয়েছে আহি পাইছো গোটেই গাঁৱৰ ৰাইজ মিলি এই ৰিস্কিউ কৰি আছে ইয়াৰ কাৰণে চাৰিজন মানুহ মানে ঢুকাইছে চাৰিজন ওলাইছে এতিয়া একজন এতিয়ালৈকে আছে মাটিৰ তলত ৰিস্কিউ চলি আছে খবৰ পাই বদৰপুৰ থানাৰ পৰা অফিচাৰ ইনচাৰ্জ অচি মহাশয় তেখেত আৰু লগত এই পুলিচৰ মানুহ লৈ ইয়াত আহিছে এন ডি আৰ এফ আহিছে এছ ডি আৰ এফ আহিছে আৰু আপাত মিত্ৰ সকলো মিলি আহি
ইয়াত রিসিভ করে আছে। আমি বড় দুঃখ পাইছো, ইয়াত পাঁচজন মানুষ একলগে ঢুকাইছে, ইয়ার কারণে আমি মর্মাহত সকল এই পরিয়াল সমবেদনা জ্ঞাপন করছো। কেঁচুয়া এটাও ঢুকাইছে, ইয়ার কারণে আমি আমার ঊর্ধ্বতম কর্তৃপক্ষ মাননীয় সার্কুল অফিসার ম্যাডাম তেখেতর দৃষ্টি আকর্ষণ করে ইয়ারপর কইছো, তেখেত এই অলপ আহি চাই, নিশ্চয় আহিব কালি ম্যাডাম, আহি চাই পিলি যেনকা এই পরিয়ালে অলপ সহায় সহযোগিতা পায়। এই পরিয়ালর যে দুইজন মানুষ জিয়াই আছে, এটা লড়াও আছে এই বাহিরত থাকে, লড়াটু না থাকার কারণে হয়তো বাঁচিছে, বাকি যে পাঁচজন মানুষ ঢুকাইছে বহুত বেয়া লাগিছে। আমি তেখেতর দৃষ্টি আকর্ষণ করে কইছো যেনে তেনে এইবিলাকক সহায় করিব লাগে। আমিও আছো সকলো মিলি পাবলিক রিপ্রেজেন্টেটিভ হিসাবত, দত্তপুর জিপির প্রেসিডেন্টের প্রতিনিধি তেখেতও আছে, সকলো মিলি সহায় সহযোগিতা যিমান করিব লাগে আমি করে আছো, রাইজ আছে লগত, আমি নিশ্চয় করে যাম। আৰু দুঃখ পাইছো আৰু এটু আশা করছো আল্লাহর ওসরত যেন আগন্তিয়াকে এনেকা ঘটনা আৰু নহয়, মানুহ সজাগ থাকিব লাগে সকলোরে জনাইছো। সেইটাই এটা দুটা ছোৱালী বহুত মানে পড়াশোনাতো বহুত আগবাড়ি আছিল, কলেজত পড়াশোনা করে আছে, ইমান ইন্টেরিয়র প্লেসর পৰা যে কলেজত গৈ মানে একচুয়াল কব নোৱাৰো কিন্তু বিএ না কিবা আইএএসত পড়ি আছে, ইয়ারপর খোজকাড়ি গৈ যে ইমান কষ্ট করে আজি যে তার মৃত্যু ঘটিছে, তাঁতর মৃত্যু ঘটিছে, তার কারণে আমি মানে কি কম, কষ্টর মানে মনটা বেয়া লাগি আছে যে এনেকা ঘটনা হয়েছে।